নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ মহানগৰীৰ জালুকবাৰী নিৰ্মাণ অট্টালিকাৰ পৰা পৰি শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন ঝাৰখণ্ডৰ বিষ্ণুবাক্তি অট্টালিকা নিৰ্মাণ ঠিকাদাৰৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ আনসকল শ্ৰমিকৰ হাইলাকান্দিত আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে ডকাইত হাইলাকান্দিত কালিবাৰী ৰোডত আৰক্ষীৰ এনকাউণ্টাৰ আৰু নিহত ডকাইতজন আফজাল হুছেইন বৰভূঞা কাছা আৰক্ষীৰ জালত পৰিছে আফজাল হুছেইন নামৰ আন এটা ডকাইত হাইলাকান্দিত এনকাউণ্টাৰ নিহত হৈছে ডকাইত মেঘালয়ৰ নিখোজ গুৱাহাটীৰ যুৱকৰ মৃতদেহ উদ্ধাৰ উমটোত উদ্ধাৰ কৰা হৈছে নিখোজ জিন্টু দাসৰ মৃতদেহ সমনীয়াৰ সৈতে গা ধুবলৈ গৈ নিৰুদ্দিষ্ট হৈছিল জিন্টু দাস আৰু লগতে গুৱাহাটীৰ জাপৰি গুগত ঘৰ মৃত জিন্টু ভূটানৰ সতৰ্কবাণীক লৈ নামনি অসমত এতিয়া আতংক সোমবাৰৰ পৰা চুবুৰীয়া দেশখনত ধাৰাষাৰ বৃষ্টিপাতৰ লগতে আশংকা কৰা হৈছে ডাৱৰ বিস্ফোৰণৰ ভূটান পাহাৰৰ পৰা বৈ অহা পানীৰ ঢলে অসমত ক্ষয় ক্ষতি কৰিব পাৰে ভূটানৰ সম্ভাৱ্য প্ৰতিকূল বতৰৰ বিষয়ে ভাৰতক জনাইছে ভূটান ভাৰত বন্ধুত্ব সংস্থাৰ চান্দুক ঝংকাৰ ছেক্টৰৰ উপদেষ্টা চিৰিং নামগিয়ালে অসমত হ'ব পৰা ক্ষয় ক্ষতিৰ কথা সবিস্তাৰে বৰ্ণনা কৰিছে নামগিয়ালে গুৱাহাটীৰ পৰা কলকাতা অভিমুখী বিমানৰ সেৱা বাতিল কৰা হৈছে সাগৰীয় ঘূৰ্ণি ৰেমলৰ বাবে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা কলকাতা অভিমুখী যাবলগীয়া 14খন বিমানৰ যাত্ৰা হ'ল বাতিল বিমান বাতিলৰ পিছতে যাত্ৰীসকলৰ মাজত হাহাকাৰ লাগিছে বাতিল কৰা হৈছে ইণ্ডিগোৰ 4খন বিমান এলায়েন্স এয়াৰৰ 4খন বিমান আৰু লগতে এয়াৰ ইণ্ডিয়া আৰু স্পাইচ জেটৰ 1খনকৈ বিমান সেৱা বাতিল কৰা হৈছে ৰঙিয়াত আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছে অভিযুক্ত চুৰিৰ গোচৰ কৰায়ত্ব কৰি থানালৈ লৈ আনিছিলে সোণ আহমেদ নামৰ এটা চোৰক আৰু লকাপত সোমাব লওঁতে আৰক্ষীৰ বেহুফালি পলায়ন অভিযুক্ত চোৰৰ মহানগৰীৰ ব্ৰহ্মপুত্ৰত নিখোজ হৈছে দুই যুৱক দেওবাৰে তামোলবাৰী ব্ৰহ্মপুত্ৰৰ ঘাটত গা ধুবলৈ নামিছিল দুই যুৱক বন্ধু চিন্ময় পাঠক আৰু অৰ্জুন নাথৰ সন্ধানত অভিযান নিখোজ দুই যুৱকক বিচাৰি অব্যাহত এছ ডি আৰ এফৰ অভিযান সোমবাৰৰ পৰা বিদ্যালয়সমূহত নতুন সময় হৈছে কামৰূপ মহানগৰত 7:30 বজাৰ পৰা আৰম্ভ পাঠদান মৰিগাঁও শোণিতপুৰত পুৱা 7:30 বজাৰ পৰা পাঠদান পৰ্ব আৰু বঙাইগাঁও গোৱালপাৰা মাজুলীত পুৱা 7 বজাৰ পৰাই পাঠদান লখিমপুৰৰ খেলমাটি কাণ্ডত আৰু 4 অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে এতিয়ালৈকে 19জনলৈকে বৃদ্ধি পাইছে আৰক্ষী আক্ৰমণ ঘটনাৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰাৰ তালিকা পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে 15জন অভিযুক্তক দুধনৈত বিশাল প্ৰতিবাদী সভা দুধনৈ চাঞ্চল্যকৰ ধৰ্ষণ কাণ্ডৰ হত্যাকাৰীৰ ফাঁচীৰ দাবীত এই প্ৰতিবাদ আৰু গোৱালপাৰাৰ জিলা বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত গোৱালপাৰা জিলাৰ বিভিন্ন জাতীয় সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ কৰিমগঞ্জ ৰেল জাংচনত হৈ চলাচল কৰা সকলো স্থানীয় ৰেলৰ চলাচল বাতিল 27 আৰু 28 মে'ৰ বাবে বাতিল কৰা হৈছে 44খন ৰেলৰ সেৱা সাগৰীয় ঘূৰ্ণি ৰেলমালৰ বাবে কলিয়াবৰৰ বিধংসী অগ্নিকাণ্ডত ভস্মীভূত 3খন দোকান কলিয়াবৰৰ মিৰিভেটি তিনিআলিত সংঘটিত হৈছে অগ্নিকাণ্ডত 15 লাখাধিক টকাৰ সা সামগ্ৰী জ্বলি চাৰখাৰ দোকানকেইখনত দুৰ্বৃত্তৰ অগ্নিসংযোগ কৰাৰ সন্দেহ কামলৈ নোহোৱাৰ বাবে কৰ্মচাৰী মাৰপিট কৰিছে মালিকে মহানগৰীৰ জাপৰি গুগত সংঘটিত এই ঘটনা গেৰেজৰ মালিক হৰেনাথৰ বিৰুদ্ধে মাৰপিটৰ অভিযোগ দিছপুৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী কৰ্মচাৰী গৌৰাংগ মহন্তৰ ধিং আৰক্ষী জালত কৰিছে ড্ৰাগছৰ সৈতে ধৃত সৰবৰাহকাৰী দীপজ্যোতি নাথ ধিঙৰ ভকত গাঁৱত আৰক্ষীৰ অভিযান চলিছিল আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ 40 টেষ্টকৈ কণ্টেইনাৰ নৱকাৰ ভেলগুৰি নেপালী খুঁটিত ৰাইজৰ ৰোষত পৰিছে ড্ৰাগ সৰবৰাহকাৰী ধৃত ড্ৰাগ সৰবৰাহকাৰী নগাঁও ৰাঙলুৰ ফাৰুক আহমেদ পলাই সাৰিছে আন এটা সৰবৰাহকাৰী ৰাইজে আৰক্ষীক চমজাই দিছে ফাৰুকক পৰ্যায় বিদ্যুৎস্পৃষ্ট হৈ হকী বিভাগৰ কৰ্মচাৰীৰ মৃত্যু ঘটিছে কান্দুৰা অঞ্চলত কৰ্তব্যৰত অৱস্থাত মৃত্যু ঘটিছে চানু দাস নামৰ অবৈতনিক কৰ্মচাৰীজনৰ কপহাবৰী অঞ্চলত বিদ্যুৎস্পৃষ্ট হৈ আহত হৈছে আন এগৰাকী কৰ্মচাৰী আজি উদ্ধাৰ নহ'ল লিডুৰ কয়লাখনিত মৃত্যু খাওকালি লোৱা 3জন শ্ৰমিকৰ মৃতদেহ প্ৰতিকূল বতৰৰ বাবে স্থবিৰ হৈ পৰিছে প্ৰশাসনৰ উদ্ধাৰ অভিযান অবৈধ কয়লা খনিত ৰেড হোল মাইনিং চলি থকাৰ সময়তে মৃত্যু ঘটিছে মধ্যপ্ৰাচ্যৰ দেশ ওমানৰ পৰা ডবকাৰ মিকিৰ আতি নাহৰ গালৈ ঘৰলৈ অনা হৈছে নাৰ্জিনাৰ মৃতদেহ নাৰী সৰবৰাহকাৰীৰ প্ৰলোভন দি ওমানলৈ লৈ গৈছিল নাৰ্জিনাক মেহবুব নামৰ বাংলাদেশী যুৱকজনে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ কলেৰাৰ প্ৰাদুৰ্ভাৱক লৈ তিনিচুকীয়াৰ মন্ত্ৰী সঞ্জয় কিষাণে পাতিলে বৈঠক জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত স্বাস্থ্য বিভাগ শ্ৰম বিভাগ জনস্বাস্থ্য বিভাগৰ লগতে জিলাখনৰ 85খন চাহ বাগিচাৰ পৰিচালকৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠক খাৰুপেটীয়াৰ পৰা পাচলি আনিবলৈ গৈ সন্ধানহীন হৈছে যোৰহাটৰ লাহদৈগড়ৰ এজন লোক 24 মে'ৰ পৰা সন্ধানহীন হৈ থকা লোকজনৰ নাম বাবুল ৰহমান ওৰফে বছিৰ ছুইচ অফ হৈ আছে লোকজনৰ মোবাইল ফোন চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে সৰব বীৰ ৰাচি থেনা আৰক্ষীয়ে ন্যায় প্ৰদান কৰিবলৈ যোৱা বীৰ লাচিত সেনাৰ সদস্যক ষড়যন্ত্ৰমূলকভাৱে জেল হাজতলৈ প্ৰেৰণ কৰাৰ অভিযোগ বেলতলা তিনিআলিত বীৰ লাচিত সেনাৰ সৈতে সংঘাত হৈছিল বহিৰাগত ব্যৱসায় তিনিচুকীয়া জিলাৰ ফিলবাৰীত চোৰৰ সন্ত্ৰাস চলিছে আৰক্ষী থানাৰ পৰা 50 মিটাৰ নিলগতে চোৰে চাফাই অভিযান কৰিছে সন্ত্ৰাসক লৈ চিন্তিত ফিলবাৰীবাসী ফিলবাৰী বৰগাঁৱত চোৰে চলাইছে লুটপাট সোণাৰীত এ জি ৱাই চি পিৰ প্ৰতিবাদ মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবী 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে ছাত্ৰ সংগঠনটোৱে প্ৰতিবাদমুখৰ সোণাৰী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয়
বঙাইগাঁও নকল কোনোৱাৰ সৈতে আৰক্ষীৰ জালত পৰিছে এজন উদ্ধৃত লোকজন নাজৰুল ইছলাম। বঙাইগাঁৱৰ ককিলা উত্তৰ পাৰত আৰক্ষীৰ অভিযান, আৰক্ষীয়ে জব্দ কৰিছে তিনিখন নকল কোনোৱাৰ নাও। নলবাৰীত অসম ছাত্ৰবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰাৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। তিনিখনটি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে AJYCPয়ে। তিনিচুকীয়াত মহিলা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। হাফজানৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা জিৰণি চৰাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীৰ মৃতদেহ। জামুগুৰিহাটৰ ইটাকোলাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। ইটাকোলাৰ এক নম্বৰ মছজিদৰ পিছফালে উদ্ধাৰ হ'ল মৃতদেহ। ইটাকোলা আৰক্ষীয়ে মৃত লোকজনক উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত। বোকাজানত 1,15,00,000 টকাৰ ড্ৰাগছৰ লগতে আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী ধৃত। ডিমাপুৰৰ নিতাই দাস আৰু হোজাৰ অমৃত দেৱনাথ ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন ৱেগেনাৰ বাহনত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছখিনি। হোজাইত পুৰণি গাড়ী বিক্ৰীৰ নামত প্ৰবঞ্চনাৰ জাল মেলিছে প্ৰবঞ্চকে। প্ৰবঞ্চনাৰ জে চি বি বিক্ৰী কৰি ৰঙাঘৰৰ আলহী হৈছে প্ৰবঞ্চক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, জেললৈ প্ৰেৰণ কৰিছে অভিযুক্ত নূৰ আহমেদ চৌধুৰী। দুৰ্ঘটনাত গাঁওকাৰ শিক্ষাবিদ ডক্টৰ ৰঞ্জন ভৰালীৰ মৃত্যু ঘটিছে। গুৱাহাটীৰ এখন ব্যক্তিগত হাস্পতালত চিকিৎসাধীন হৈ আছিল ভৰালী। আহত হৈছে তেওঁৰ পত্নী পুত্ৰ। দুৰ্ঘটনাত এসপ্তাহ পূৰ্বে কাৰ্বি আংলঙৰ লংহিঙত দুৰ্ঘটনা সংঘটিত হৈছিলে। মঙলদৈ জালুকবাৰী গাঁৱৰ মোৱামৰীয়া হৰি মন্দিৰত চুৰি কাণ্ড। নগদ প্ৰায় 1,50,000 টকাৰ লগতে চুৰে লুটি নিলে। মন্দিৰৰ বিভিন্ন সা সামগ্ৰী মঙলদৈ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। মূল্যবৃদ্ধি ৰোধৰ দাবীত গোলাঘাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ আৰু গোলাঘাটৰ বাটা পইণ্টত সংগঠনটোৱে তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰক তীব্ৰ সমালোচনা কৰে। লটাৰী খেলক লৈ কামপুৰৰ কচুৱাত উত্তপ্ত পৰিস্থিতি। একাংশ লোকে ভাঙি লণ্ডভণ্ড কৰিলে। লটাৰী খেলৰ বাবে নিৰ্মাণ কৰা প্ৰেক্ষাগৃহৰ চকী কচুৱা জাতীয় বিদ্যালয়ৰ সাহাৰ্যাৰ্থে অনুষ্ঠিত কৰা হৈছিলে এইখন লটাৰী। কলিয়াবৰত জিলাসী বাহনৰ সৈতে 4 গৰু চোৰক আটক কৰা হৈছে। জখলাবন্ধা আৰক্ষীৰ জালত পৰিছে 4টাকৈ গৰু চোৰ। ধৃত গৰু চোৰকেইটা ৰূপহী হাতৰ শফিকুল ইছলাম, মাৰফত আলী, মুবাৰক হুছেইন আৰু চামগুৰিৰ ৰাছাদুল্লাহ। সোণাৰীত হাতে ৰোতে ৰাইজৰ ওখত পৰিছে চোৰ। ধৃত চোৰটো শিৱ পানীকা 3 নম্বৰ ৱাৰ্ডত চুৰি কৰিবলৈ গৈছিল। যুৱকজনে ঘৰত প্ৰৱেশ কৰোঁতে গৃহস্থই ধৰি চমজাই দিলে আৰক্ষীক। মানকাছৰ ড্ৰাগছৰ সৈতে আৰক্ষীৰ জালত পৰিছে 2 সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী চাকিৰুল ইছলাম আৰু মাহাল। মানকাছৰ নতুন বজাৰত আৰক্ষী অভিযান চলাই জব্দ কৰিছে 5 গ্ৰাম সন্দেহযুক্ত হেৰইন। মূল্যবৃদ্ধিৰ বিৰুদ্ধে শিৱসাগৰত AJYCPৰ প্ৰতিবাদ। শিৱসাগৰ জিলা সমিতিয়ে দোলমুখ চাৰিআলি ৰূপায়ণ কৰিছে অৱস্থান ধৰ্মঘট। যোগান বিভাগৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ প্ৰতিবাদকাৰী। বিধ্বস্ত পথ মেৰামতিৰ দাবীত শিৱসাগৰত ৰাইজৰ প্ৰতিবাদ আৰু শিৱসাগৰ জিলাৰ শিমলুগুৰিত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকসকলে। প্ৰহাৰ সমীপৱৰ্তী আলিকুচি গৰু চোৰৰ সন্ত্ৰাস। গৃহস্থৰ গোহালিৰ পৰা 2টাকৈ গৰু লৈ উদ্ধাৰ হ'ল। আলিকুচিৰ পোনাধৰ নাথ নামৰ লোকজনৰ গোহালিত এই চুৰিকাণ্ড। গাৰকী বাহিনীৰ ব্যৰ্থতাক লৈ খুব ভুক্তভোগীয়ে। মেৰাপানী সীমান্তৰ চাংখাটিত 1.5 কোটি টকাৰ নিষিদ্ধ হেৰইনৰ লগতে 3 সৰবৰাহকাৰীক আটক। ধৃত সৰবৰাহকাৰী মেৰাপানীৰ আইনুল হক, তফিক আলী আৰু আবু বকৰ। ধৃত আবু বকৰৰ পত্নীক আটক। চেন্নাইত সন্ধানহীন হৈছে বাক্সাৰ শালবাৰীৰ এজন লোক। সন্ধানহীন লোকজন পাটলাৰ জয়ন্ত নাথ কৰ্মসূত্ৰে 15 মে'ত তামিলনাডুলৈ ওলাই গৈছিল। তামিলনাডুৰ পৰা উভতাৰ বাটতে চেন্নাইত ৰেল ষ্টেচনত নিৰুদ্দিষ্ট হৈছে। সাগৰীয় ঘূৰ্ণীৰ বাবে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰত ফেৰী আৰু জাহাজ চলাচল নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু মঙলবাৰলৈকে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণৰ সেৱা। নিষিদ্ধ সামগ্ৰী আৰু শ্ৰমিক কঢ়িওৱা নাৱৰ চলাচল। ৰহাৰ ফুলগুৰি পশ্চিম শালমৰা বন্যদস্যুৰ সন্ত্ৰাস চলিছে। এতিয়া দুৰ্বৃত্তৰ কাটি লহিলং কৰিছে ৰাজহুৱা শ্মশানৰ গছ। আৰু পিণ্ড পাটৰ নামৰ লোকজনৰ বিৰুদ্ধে উঠিছে অভিযোগৰ আঙুলি। কৰিমগঞ্জৰ পাথৰকান্দি হিন্দু ধৰ্ম গ্ৰহণ এগৰাকী মুছলমান যুৱতীৰ প্ৰেমৰ বাবে যুৱতীগৰাকীয়ে ত্যাগ কৰিলে ইছলাম ধৰ্ম। বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত শ্যাম ৰবি দাসৰ সৈতে আনুষ্ঠানিকভাৱে বিয়াত বহিল যুৱতীগৰাকী। মানকাছৰ বেদখলকাৰী সকিয়নী দিছে চক্ৰ বিষয়া। পথৰভূমিত দোকান দিয়া দোকানী সকিয়াই দিছে চক্ৰ বিষয়াই। পিপুলবাৰীৰ প্ৰথম খণ্ড গাঁৱত মানকাছৰ ৰাজচক্ৰ বিষয়া উপস্থিত হ'ল। বেদখল কৰা ভূমি এৰি নিদিলে শীঘ্ৰে উচ্ছেদ অভিযান চলোৱাৰ হুংকাৰ। আৰু বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে বিটিআৰ চৰকাৰ। বিটিআৰ অঞ্চলত বনাঞ্চলসমূহত অবৈধ দখলৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে বিটিআৰ বন বিভাগে। চক্ৰশিলা সংৰক্ষিত বন্যপ্ৰাণী আৰু ওদালগুৰি জিলাৰ বৰনদী বনাঞ্চলৰ সংৰক্ষণক লৈ তৎপৰ হৈ পৰিছে। জামিনৰ ম্যাদ বৃদ্ধিৰ বাবে সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী। স্বাস্থ্যজনিত কাৰণত এসপ্তাহলৈ ম্যাদ বৃদ্ধিৰ বাবে আবেদন কৰিছে। 1 জুনত অন্ত পৰিব আৰু কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিনৰ ম্যাদ। দিল্লীত বিবেক বিহাৰ থানাত নিউ বৰ্ণ বেবী কেয়াৰ হাস্পতালৰ স্বত্বাধিকাৰীক জেৰা কৰা হৈছে। আৰক্ষীয়ে জেৰা কৰিছে স্বত্বাধিকাৰী নবীন খিচি আৰু ডাক্তৰ আকাশক। 25 মে'ত হাস্পতালখনত অগ্নিকাণ্ডত 7 শিশুৰ মৃত্যু ঘটিছিল। প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহকো নেওচি ৰাজস্থানৰ ভাৰত পাকিস্তান সীমান্তত পহৰা দি আছে BSFৰ জোৱানে। IMDৰ তথ্য অনুসৰি জয়সালমেৰত 48 ডিগ্ৰী হৈছে তাপমাত্ৰা। এই তাপমাত্ৰা অতিক্ৰম কৰাৰ ৰেকৰ্ড পূৰ্বৰ ভংগ হোৱাৰ মাজতো কৰ্ম সম্পাদন কৰি আছে।
ভিজাৰ আবেদন নাকচৰ বিৰুদ্ধে খুব উজাৰিছে এজন লোকে পঞ্জাৱৰ এজন লোকে নিজৰ ঘৰৰ ছাদত স্থাপন কৰিলে ষ্টেচু অফ লিবাৰ্টি আমেৰিকাৰ ভিজাৰ বাবে আবেদন কৰিছিল লোকজনে ম্যানমাৰৰ আইছলৰ বৃহৎ পৰিমাণৰ হেৰোইন জব্দ কৰা হৈছে সেলেছিৰ এনইজি জংচন সমীপত হেৰোইনৰ সৈতে আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী এটা আৰু এখন কলা স্কুটাৰত কঢ়িয়াই লৈ আনিছিলে হেৰোইনখিনি জম্মু কাশ্মীৰৰ ৰাজৌৰী জিলাৰ ডালোগ্ৰা আৰু ইফালে বাথুনি গাঁৱৰ বনাঞ্চলৰ বনজুৰি দুষ্কৃতিকাৰী অগ্নিসংযোগ কৰি দিয়াৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত দোষীৰ তথ্য পালে যোগান ধৰাৰ আহ্বান কৰিছে স্থানীয় প্ৰশাসনে আগ্ৰহী ৰেমালৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ কৰি দিয়া হৈছে কলকাতা মেট্ৰ' সেৱা সাময়িকভাৱে বাতিল কৰা হৈছে বহুকেইখন বিমান আৰু ৰেলৰ চলাচল ৰেমালৰ বাবে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেচিডেন্সি পৰীক্ষা পশ্চিমবংগত সাগৰীয় ঘূৰ্ণী ৰেমালৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী ৰেমালে দেওবাৰে খুন্দা মাৰে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাত 110-120 কিলোমিটাৰ গতিবেগত আগবাঢ়ে ৰেমাল মৃত্যুবাৰ্ষিকীত দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক স্মৰণ পূৰাই ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধিক্ষেত্ৰ নতুন দিল্লী শান্তিবনত কংগ্ৰেছ নেতৃত্ব পুষ্পাঞ্জলি অৰ্পণেৰে শ্ৰদ্ধা নিবেদন কৰে ইজৰাইলৰ ৰাজধানী তেল আবিবত হামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ এই আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধই ধাৰণ কৰিছে নতুন এক ৰূপ ইজৰাইলৰ আক্ৰমণৰ প্ৰতিশোধ হামাছৰ শনিবাৰে দক্ষিণ গাজাৰ ৰাফা চহৰত এক অঞ্চলত ইজৰাইলী সেনাই হত্যা কৰিছিলে অৰ্ধশতাধিক লোকক একাংশ শৰণাৰ্থী শিবিৰত অপ্ৰৰোচিত আক্ৰমণ কৰিছিলে ইজৰাইলে নিৰ্বাচনী ফলাফলক লৈ আশাবাদী ভূপেন বৰা পূৰ্বতকৈ অসমত কংগ্ৰেছৰ আসন বাঢ়িব বুলি দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে ই ভি এমত কলৈ কপিল চিব্বালে কৰা আশংকাৰ কথা উনুকিয়ালে ভূপেন বৰাই 26ৰ নিৰ্বাচনক লৈ তৎপৰ হৈছে কংগ্ৰেছ কংগ্ৰেছত অচিৰে বৃহৎ সাল সলনিৰ এটা ইংগিত ভূপেন বৰা আৰু কংগ্ৰেছক ৰাইজৰ মাজত আস্থাভাজন কৰাৰ লক্ষ্যই বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে নিৰ্বাচনী ফলাফলক লৈ কংগ্ৰেছক কটাক্ষ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই আমি খানা বনাই পেলাই নিদিওঁ বিহু দল মাতি পলাই নাযাওঁ বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই আৰু নিৰ্বাচনত 12খন আসনৰ ভৱিষ্যৎবাণী কৰিছে বিজেপিৰ সংঘাত নাই বুলি দাবী কৰিছে ভৱেশ কলিতাই লোকসভা নিৰ্বাচনৰ পিছতে নিৰ্বাচন পাতিলেও বিজেপি 100খন আসন লাভ কৰিব বুলি দাবী কৰিছে ভৱেশ কলিতাই এক দেশ এক নিৰ্বাচনলৈ সমৰ্থন ভৱেশ কলিতাৰ আঞ্চলিক দলৰ একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ আঞ্চলিক দল লগ হ'লেও একো নহয় বুলি মন্তব্য কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে অসমত বহু ৰাজ্যিক কমিটি নথকা আঞ্চলিক দল আছে বুলিও মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ বাৰাণসী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ এন ডি এ 400খন আসন লাভ কৰাৰ পিছতে ৰাহুল গান্ধীয়ে সংবাদমেল পাতি ই ভি এমৰ বাবে পৰাজিত হোৱা বুলি মন্তব্য কৰাৰ দাবী কৰিছে অমিত শ্বাহে একজনত এখন অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ সোমবাৰে বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী আৰু জে পি নাড্ডাৰ প্ৰচাৰৰ সভা হিমাচলত অমিত শ্বাহ পঞ্জাৱত অৰবিন্দ কেজৰিৱালৰ নিৰ্বাচনী প্ৰচাৰ ওড়িশাত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ 4টা স্থানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা ভদ্ৰক যাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত নিৰ্বাচনী প্ৰচাৰ কৰিছে মহানগৰীৰ বিদ্যালয়ত আগতীয়াকৈ আৰম্ভ হৈছে পাঠদান পুৱা 7:30 বজাৰে পৰা বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয়ত আৰম্ভ হ'ল পাঠদান বিদ্যালয়খনত ফেনৰ লগতে আছে খোৱা পানীৰ সকলোখিনি সুব্যৱস্থা আজিও অসুস্থ সৰ্পই দংশন কৰা তেজপুৰৰ ইলিমা বেগম বিগত বৰ্ষত ফেটিহাপে দংশন কৰিছিল ডিপোটাৰ মহিলাগৰাকীক চিকিৎসা গ্ৰহণৰ পিছতো আজিও সম্পূৰ্ণৰূপে সুস্থ হৈ উঠা নাই মহিলাগৰাকী উৎকট গৰমৰ পৰা সকাহ পাইছে গহপুৰবাসীয়ে খেতিপথাৰত পানী দেখি কৃষকসকলৰ মনলৈ আনন্দ ঘূৰি আহিছে গহপুৰৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে কিন্তু পাতলীয়া বৰষুণ সোণাৰীত উদ্ধাৰ কৰা হৈছে দুষ্প্ৰাপ্য লাজুকী বান্দৰ গোৱালা পথাৰৰ চাহ বাগিচাত বিচৰণ কৰি থকা অৱস্থাত এটা দুষ্প্ৰাপ্য লাজুকী বান্দৰ উদ্ধাৰ কৰিলে চৰাইদেউ অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত হয়তো ওলাই আহিছিলে লাজুকী বান্দৰটো মাজ বাটৰ অসম অৰুণাচল সীমান্তত খোৱা পানীৰ বাবে ৰাইজৰ হাহাকাৰ লাগিছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত শুকাই গৈছে কুঁৱাৰ নদীৰ পানী আৰু অসম অৰুণাচল সীমান্তৰ দলনি গাঁৱত অভাৱনীয় এটা পৰিস্থিতি খৰাঙৰ কবলত জামগুৰিহাটৰ কৃষক বৰষুণৰ অভাৱত কৃষকে সিঁচিব পৰা নাই কঠীয়া চিৰাল পাত মেলিছে পথাৰত চৰকাৰৰ জলসিঞ্চন আঁচনিৰ ওপৰতো নাই কৃষিজীৱী ৰাইজৰ ভৰসা খৰাঙক লৈ অসহায় হৈ পৰিছে চিৰাং জিলাৰ বিজনী কৃষক কঠীয়া সিঁচাৰ পিছত বিজনীত মেলিছে বিজনীৰ নামজাই পাৰা পথাৰ মেলিছে চিৰাল ফাট পথাৰসমূহত জলসিঞ্চনৰ ব্যৱস্থা নথকাত হাহাকাৰ পৰিস্থিতি কৃষকৰ চিৰাল ফাট মেলিছে তিতাবৰৰ পথাৰবোৰত খৰাঙৰ বাবে কঠীয়া পাৰিব পৰা নাই কৃষকে অঞ্চলটোৰ বেকাজান শুকানজান ৰাইডাং চুৰি গোঁচাইগাঁও গৰাজান মাটিকোলা হাবিগাঁও আদিত কৃষকৰ হাহাকাৰ অৱস্থা খৰাঙৰ বাবে বিপৰ্যস্ত তামোলপুৰ জিলাৰ গোৰেশ্বৰৰ কৃষকৰ অৱস্থা আৰু বৃহত্তৰ গোৰেশ্বৰ ৰাজচকৰ কৃষিপথাৰত এতিয়া চিৰাল ফাট মেলিছে কোটিটকীয়া শুক্লাই জলসিঞ্চন প্ৰকল্পৰ বান্ধৰ পৰা কৃষকে লাভ কৰা নাই এটুপি পানী সোণালী জয়ন্তী বৰ্ষ পলাশবাৰীৰ হাৰপাৰা মিলন সংঘৰ সোণালী জয়ন্তী
কার্যসূচীর সংগতি রাখি উলিয়া হল সাংস্কৃতিক শোভাযাত্রা শোভাযাত্রা দক্ষিণ কামরূপর বিভিন্ন কলাকৃষ্টি সমূহ প্রদর্শনের ব্যবস্থা করা হয়। উৎকট গরমের পর হকা করিমগঞ্জবাসীর ধুমুহা আর পাতলিয়া বরষুণের বাবে বাংলাদেশ সীমান্তবর্তী জেলাখান হ্রাস পাইছে তাপমাত্রা। বিগত তিন চারি দিন ধরে করিমগঞ্জ পারস্তম্ভ স্পর্শ করেছে 40 ডিগ্রি সেলসিয়াসের ঘর। চিকনাজান উদ্যান রূপে পরিচিত চিকনাঝাৰ ৰাষ্ট্ৰীয় উদ্যান ৰূপে পৰিচিত হ'ব কোকৰাঝাৰ জিলাৰ ভাৰত ভূটান সীমান্তৱৰ্তী ঢলপানী আৰু লাওপানী বনাঞ্চল। বিটিআৰৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীৰ ঘোষণা। মৰিয়নীৰ প্ৰশাসনৰ পৰিণত হৈছে অমৃত বৃক্ষ আন্দোলন। গৰু ছাগলীয়ে ভক্ষণ কৰিছে অমৃত বৃক্ষ। মৰিয়নীৰ 13 নম্বৰ চেলেংগাঁও পঞ্চায়তৰ অধীনত লাওজান আৰু ৰণখাম গাঁৱত অমৃত সৰোবৰ পাৰত ৰোৱা হৈছিলে 2000ৰো অধিক গছপুলি। জল সম্পদ বিভাগৰ আঁচনিক লৈ আনন্দিত ওদালগুৰি নৈপৰীয়া আৰু ওদালগুৰি জিলাৰ বুকুৰ মাজেৰে বৈ যোৱা শুক্লাই নৈ খহনীয়াই নিশ্চিন্ন কৰিছিল বহু গাঁও। নৈৰ বুকুত জাহ গৈছিল বিঘাই বিঘাই কৃষিভূমি। গোৱালপাৰা জিলা প্ৰথমবাৰৰ বাবে সম্পন্ন হৈছে জটিল এক অস্ত্ৰোপচাৰ। 35 বছৰীয়া পুৰণি 15 কিলোমিটাৰ ওজনৰ এটা টিউমাৰৰ অস্ত্ৰোপচাৰ সফলতাৰে সম্পন্ন কৰিছে দুধনৈৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডাক্তৰ জয়কান্ত ৰাভাই। সুৰাপান কৰি গাড়ী নচলাবলৈ আহ্বান অভিনেতা ৰবি শৰ্মাৰ। গাড়ী চলাওঁতে ছিট বেল্ট লগোৱাবলৈ বা ট্ৰাফিক ছিগনেল মানি চলিবলৈ আহ্বান কৰিছে অভিনেতাগৰাকীয়ে। তেজপুৰতে আহ্বান। ৰবট নিৰ্মাণেৰে চমক সৃষ্টি কৰিছে শিৱসাগৰৰ যুৱ উদ্ভাৱক অভিজিৎ দুৱৰাই। পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি সাজি উলিয়াইছে ৰবটো। পৰিচালিত হ'ব অসমীয়া ভাষাত এই ৰবটো। পূৰ্বে অভিজিতে নিৰ্মাণ কৰিছে 50টাৰো অধিক সামগ্ৰী। জাগীৰোডৰ প্ৰেছ ক্লাবত প্ৰেছ ক্লাবৰ উদ্যোগত ডুঙাপৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা হৈছে এখনি সৰ্প সজাগতা সভা। সৰ্প সুৰক্ষা দিয়ক, নিজে সুৰক্ষিত হৈ থাকক শীৰ্ষক সজাগতা সভাখনত উপস্থিত থাকে বহু সংখ্যক লোক। সৰ্থেবাৰী বামুণ্ডি দুষ্প্ৰাপ্য কাছ উদ্ধাৰ কৰা হ'ল। চোৰাংকৈ বিক্ৰীৰ বাবে আনিছিল কাছটো। আৰক্ষী অহাৰ উমান পাই পলাই পত্ৰং দিলে কাছ সৰবৰাহকাৰী। আৰক্ষীয়ে বন বিভাগক গতাই দিছে 5 কিলোগ্ৰাম ওজনৰ এই কাছটো। অসমৰ ভ্ৰাম্যমান থিয়েটাৰ জগতত নৱতম সংযোজন হৈছে ৰাজধানী থিয়েটাৰ। থিয়েটাৰখনত চুক্তিবদ্ধ হৈছে ইতিমধ্যে অভিনেতা মৃদুল ভূঞাৰ লগতে বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী। ভিন্ন স্বাদৰ 3খন নাটকৰ সৈতে সাজু হৈছে নাট্যদলটি। নতুন বোলছবি ৰুদ্ৰৰ শ্বুটিঙত ব্যস্ত অভিনেতা ৰবি শৰ্মা। ৰুদ্ৰ বোলছবিখনৰ তেওঁৰ জীৱনৰ আটাইতকৈ বেছি একচন ধৰ্মী হ'ব বুলি উল্লেখ কৰিছে ৰবি শৰ্মাই। মহানগৰীত সগৌৰৱে জিলিকি আছে এখন চৰকাৰী বিদ্যালয়। ব্যতিক্ৰম 1974 চনতে স্থাপিত লখৰা বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয়খন। বিদ্যালয়খনত আছে 9 শতাধিক ছাত্ৰ ছাত্ৰী। বিভিন্ন গছ গছনিৰে আৱৰি আছে এই বিদ্যালয়খন। তামোলপুৰত 5 বছৰীয়া আধৰুৱা পকী দলং এখন। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2019 চনতে কুমাৰী কাটা চাৰিভেল্লা সংযোগী পথত আৰম্ভ কৰিছিলে দলংখনৰ কাম কাজ। ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ। বাছাভাৰ ভূটান সীমান্তত শুকাই গৈছে নদ নদীবোৰ আৰু এটোপাল পানী বিচাৰি হাহাকাৰ নৈপৰীয়া ৰাইজৰ দীৰ্ঘদিন ধৰি বৰষুণ হোৱা নাই। তাৰ পৰিপ্ৰেক্ষিততে খৰাং পৰিস্থিতিৰ সৃষ্টি হৈছে চাৰিওফালে। কলিয়াবৰৰ কুঁৱৰীৰ টোলত সৰ্পৰ আতংক। এঘৰত ওলাইছে 30তকৈ অধিক সাপৰ পোৱালি। সৰ্প মানৱ খ্যাত সঞ্জীৱ ডেকাই উদ্ধাৰ কৰিছে সাপকেইডাল আৰু অঞ্চলটোত কিন্তু ভীতিগ্ৰস্ত হৈছে বহুজন। ৰঙাপাৰা উৰণি সেতুৰ কাষত কদৰ্য পতা পৰিৱেশ। মাছৰ বজাৰ পৰিণত হৈছে পথছোৱা আৰু বহিৰাজ্যৰ পৰা অহা মাছ ভৰ্তি থাৰ্মকলৰ ভগা চিগা টুকুৰা লেতেৰা পানীয়ে ঠাইখিনি দুৰ্গন্ধময় কৰি তুলিছে। 8টা বছৰে সম্পূৰ্ণ নহ'ল যোৰহাটৰ পানী যোগান প্ৰকল্প। 374 কোটি টকীয়া প্ৰকল্প নিৰ্মাণৰ দায়িত্ব লাভ কৰিছিলে জি ডি চি এল প্ৰতিষ্ঠানটোৱে। আজি অসম্পূৰ্ণ চৰম অস্বস্তিত পৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগ। মহানগৰীত একেলগে বিয়াত বহিল 16 জোৰা দৰা কইনা। বশিষ্ঠৰ নতুন বজাৰ মৈদাম গাঁও দুৰ্গা মন্দিৰ প্ৰাংগণত সমূহীয়া বিবাহ। ফেৰিটেল ছচাইটিৰ উদ্যোগত সমূহীয়া বিবাহ। শিৱসাগৰৰ মাৰোৱাৰী মহিলা সন্মিলনৰ উদ্যোগত বিনামূলীয়া চকু পৰীক্ষা শিবিৰৰ আয়োজন কৰিলে। শিবিৰত আৰ্থিকভাৱে পিছপৰা লোকসকলক চিকিৎসা প্ৰদান কৰিলে। যোৰহাট লায়ন্স ক্লাবৰ সহযোগিতাত এই শিবিৰ পতা হ'ল। নতুনকৈ গঠন হোৱা 79 নম্বৰ চিচি বৰগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত ধেমাজি মাছখোৱাৰ চৌখাম গাঁৱৰ বৰনামঘৰত যুৱ ব্যৱসায়ী নন্দীগিৰি ভূঞাত বৰনামঘৰৰ উন্নয়নৰ বাবে আগবঢ়ালে আৰ্থিক কিছু সহযোগিতা। দ্বিতীয়বাৰৰ বাবে কলকাতা নাইট ৰাইডাৰ্ছে দখল কৰিলে আই পি এলৰ খিতা। ছানৰাইজাৰ্ছ হায়দৰাবাদক 8 উইকেটত পৰাস্ত কৰি এছিয়ান চেম্পিয়নশ্বিপত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী জিমনাষ্ট হিচাপে পৰিগণিত হৈছে দীপা কৰ্মকাৰ। যুৱ ফুটবলাৰক প্ৰচাৰ আৰু প্ৰচাৰৰ উদ্দেশ্যৰে বিশেষ এটা পদক্ষেপ গুৱাহাটীত। খবৰ।